জৈৱিক চাহেৰে সমাদৃত অসমৰ কৃষক চাহ খেতিৰে মুকলি সংস্থাপনৰ বাট অসমৰ চাহৰ আছে এক বিশেষ সোৱাদ বিশেষ বৈশিষ্ট্য বিভিন্ন ঔষধি গুণবিশিষ্ট অসমৰ চাহৰ সকলো গুণ অক্ষুণ্ণ ৰাখিব পৰাকৈ ৰাসায়নিক সাৰ প্ৰয়োগ কৰাৰ পৰিৱৰ্তে সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে ঘৰতে প্ৰস্তুত কৰা বিভিন্ন প্ৰকাৰৰ সাৰ আৰু ঔষধ প্ৰয়োগৰে অসমৰ এগৰাকী কৃষকে লাভ কৰিছে বিশেষ সফলতা ৰাজ্যৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বিভিন্ন সমস্যাৰ কথা সততে চৰ্চাত থাকে কেতিয়াবা যদি পৰ্যাপ্ত পাতৰ উৎপাদন নহয় কেতিয়াবা আকৌ উৎপাদিত পাতৰ উচিত মূল্য নাপায় আন কেতিয়াবা আকৌ পাত বিক্ৰী কৰিব নোৱাৰি পেলাই দিয়াৰ খবৰো আহে এই এশ এবুৰি সমস্যাৰ মাজতে তিয়কৰ এগৰাকী ক্ষুদ্ৰ চাহ কৃষকে দাঙি ধৰিছে বিশেষ আদৰ্শ জৈৱিক চাহ উৎপাদনৰে বিদেশতো সমাদৃত তিয়কৰ কৃষক ঘৰতে উৎপাদন কৰিছে ছয় প্ৰকাৰৰ বিশেষ চাহ যোৰহাটৰ ঐশ্যুত প্ৰসাদ গগৈৰ সফলতা তিয়কৰ নামচেচু অঞ্চলৰ এগৰাকী ক্ষুদ্ৰ চাহ কৃষক ঐশ্যুত প্ৰসাদ গগৈয়ে নিজৰ বাৰীতে জৈৱিকভাৱে দহ বিঘা পৰিসৰৰ এখন চাহৰ বাগিচা স্থাপন কৰি বিশেষ পদ্ধতিৰে মেচিন ব্যৱহাৰ নকৰাকৈ নিজৰ হাতৰ শ্ৰমেৰে ঘৰতে বিশেষ ছয় প্ৰকাৰৰ চাহ প্ৰস্তুত কৰিছে গ্ৰীণ টি অৰ্থডক্স অলং টি হোৱাইট টি প্ৰিমিয়াম অৰ্থডক্স আৰু মচলা টি ঘৰতে উৎপাদন কৰি ৰাজ্যৰ লগতে দেশ তথা বিদেশৰ বজাৰতো সমাদৰ লাভ কৰিছে কৃষকগৰাকীয়ে 2013 বৰ্ষৰ পৰা মই জৈৱিক চাহ উৎপাদনৰ সৈতে জড়িত হৈ আছোঁ আৰু 2017 বৰ্ষত মই নিজৰ জৈৱিক কেঁচা পাতৰ পৰা পকা পাত উৎপাদন কৰি প্ৰথমে মই জৈৱিক গ্ৰীণ টি বনাইছিলোঁ আৰু ইণ্টাৰনেশ্যনেল টি এক্সপ' গুৱাহাটীত হৈছিলে 2017 বৰ্ষত তাত মোৰ চাহ সমাদৃত হৈছিল এনেকৈ আহি আহি আজি ক্ষুদ্ৰ চাহ খেতিয়কৰ বিভিন্ন সংগ্ৰাম কেঁচা পাতৰ দৰ যিহেতু মূল্যগামী হয় কেঁচা পাত পেলাই দিবলগীয়া হয় তেনেস্থলত মই সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ সৰ্বভাৰতীয় ক্ষুদ্ৰ চাহ খেতিয়ক মহাসংঘৰ সৈতে জড়িত হৈ এটা অনুভৱ কৰিছিলো যে আমাৰ পাতখিনি নিজেই পকা পাতলৈ ৰূপান্তৰ কৰিব লাগিব নিজ ঘৰতে প্ৰায় দহগৰাকী শ্ৰমিক নিয়োগ কৰি এইসমূহ চাহপাত ৰ'দত শুকুৱাই ঢেঁকীত খুনি বিশেষ পদ্ধতিৰে চাহৰ গুৰি প্ৰস্তুত কৰে কৃষকগৰাকীয়ে প্ৰচুৰ সম্ভাৱনা থকা এইবিধ উদ্যোগক লৈ এইজন ক্ষুদ্ৰ উদ্যোগী আজি বিশেষভাৱে পৰিচিত এইসমূহ ক্ষুদ্ৰ উদ্যোগে গ্ৰাম্য অৰ্থনীতিক আৰু কিছু ত্বৰান্বিত কৰাটো ল'ব পাৰে এক গুৰুত্বপূৰ্ণ ভূমিকা তিয়কৰ পৰা সঞ্জীৱন বৰঠাকুৰৰ প্ৰতিবেদন ঈশান নিউজ